নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ পুনৰ এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ। কেনেকৈ ৰক্ষা পৰিল ডনাল্ড ট্ৰাম্প, কেনেকৈ এক চেণ্টিমিটাৰ বাবে ৰক্ষা পৰিল ডনাল্ড ট্ৰাম্প, তাৰ বিষয়ে এবাৰ জনাব বিচাৰিছোঁ। লগতে ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰা যিগৰাকী যুৱক আছিলে, যুৱকগৰাকীৰ সৈতে বৰ্তমান কেনে পৰিস্থিতি, সেই সম্পৰ্কে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু এই মুহূৰ্তত জনাইছোঁ এই বিশেষ খবৰটো। নিৰ্বাচনী প্ৰচাৰৰ মাজতে ট্ৰাম্পলৈ গুলীচালনা, দুৰ্বৃত্তৰ গুলীচালনা ট্ৰাম্পলৈ, কেবা যায় গুলিৰ পাছতো কথমপি প্ৰাণ ৰক্ষা পৰিল ডনাল্ড ট্ৰাম্পৰ। কেনেকৈ বাচিল ডনাল্ড ট্ৰাম্প, কেনেকৈ ৰক্ষা পৰিল ডনাল্ড ট্ৰাম্প, 120ৰ পৰা 115 150 মিটাৰ দূৰত্বৰ পৰা গুলী কৰিছিল ট্ৰাম্পলৈ। 20-বছৰীয়া যুৱকে ট্ৰাম্পলৈ লক্ষ্য কৰি কৰিছিল গুলী। এগৰাকী 20-বছৰীয়া যুৱকে ট্ৰাম্পলৈ লক্ষ্য কৰি গুলী কৰিছিল। এটা গুলিয়ে ভেদি গৈছিল ট্ৰাম্পৰ কাণৰ ছাল, আৰু অন্য এটা গুলিয়ে আঘাত কৰিছিল ট্ৰাম্পৰ বুকুত, ডনাল্ড ট্ৰাম্পৰ বুকুত। বুলেট প্ৰুফ জেকেট পৰিধান কৰাৰ বাবে ৰক্ষা পৰিল ট্ৰাম্প। দুৰ্বৃত্তৰ গুলীত নিহত ডনাল্ড ট্ৰাম্পৰ এজন দেশৰক্ষী, ইতিমধ্যে মৃত্যু হৈছে। নিহত হৈছে ট্ৰাম্পৰ এজন সমৰ্থকো, আহত হৈছে সভাত অংশ লোৱা ট্ৰাম্পৰ বহু সমৰ্থক। ট্ৰাম্পৰ এই জনসভাত অংশ লোৱা বহু সমৰ্থক আহত হৈছে নিৰ্বাচনী প্ৰচাৰৰ মাজতে ট্ৰাম্পলৈ গুলীচালনা দুৰ্বৃত্তই। আজিৰ দিনটোত দেখা পোৱা গৈছিল যে পেনিনচুলাৰ বাটলাৰ যি অঞ্চল আছিলে, বাটলাৰ অঞ্চলত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈছিল ডনাল্ড ট্ৰাম্পে, আৰু তাৰ পিছতে এগৰাকী 20-বছৰীয়া যুৱকে 120ৰ পৰা 150 মিটাৰ দূৰত্বৰ পৰা ডনাল্ড ট্ৰাম্পলৈ চলাইছিল গুলী, আৰু এই গুলী কেবাজাৰি চলোৱা গুলীত এটা গুলীয়ে ডনাল্ড ট্ৰাম্পৰ কাণৰ ছাদত লাগি ফুটা হৈ যোৱাৰ বিপৰীতে অন্য এটা গুলী লাগিছিল ডনাল্ড ট্ৰাম্পৰ বুকুত। কিন্তু সৌভাগ্যক্ৰমে ডনাল্ড ট্ৰাম্পে বুলেট প্ৰুফ জেকেট পিন্ধি আছিল, যাৰ বাবে ডনাল্ড ট্ৰাম্পৰ বুকুত গুলী লগাৰ পাছতো ৰক্ষা পৰে এইগৰাকী আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প। ইতিমধ্যে খবৰ অনুসৰি যিগৰাকী 20-বছৰীয়া যুৱকে ট্ৰাম্পলৈ লক্ষ্য কৰি গুলী চলাইছিল, সেই যুৱকগৰাকীক আৰক্ষীয়ে, অৰ্থাৎ আমেৰিকা ছিক্ৰেট ছাৰ্ভিচ এজেঞ্চিৰ যিসকল লোক আছিল তেওঁলোকে কৰায়ত্ব কৰাৰ পাছতে সেইগৰাকী যুৱককো হত্যা কৰা হৈছে। আৰু সকলোতকৈ ডাঙৰ আপডেট হৈছে ডনাল্ড ট্ৰাম্পলৈ গুলী চলোৱা যিগৰাকী যুৱক আছিল, 20-বছৰীয়া যুৱক, যুৱকগৰাকীক ইতিমধ্যে হত্যা কৰাৰ খবৰ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে। আৰু এই মুহূৰ্তত জনাইছোঁ ডনাল্ড ট্ৰাম্পৰ ঘটনাক লৈ শেহতীয়া তথ্য, কিয়নো ডনাল্ড ট্ৰাম্পক প্ৰায় 120ৰ পৰা 150 মিটাৰ দূৰত্বৰ পৰা এগৰাকী 20-বছৰীয়া যুৱকে গুলী চলাইছিল, আৰু এই গুলীত প্ৰায় 7ৰ পৰা 8 যায় গুলী চলাইছিল ডনাল্ড ট্ৰাম্পলৈ লক্ষ্য কৰি। আৰু ডনাল্ড ট্ৰাম্পৰ এই গুলীত নিহত হৈছে ট্ৰাম্পৰ এজন সমৰ্থক, আহত হৈছে সভাত অংশ লোৱা একাধিক সমৰ্থক, আহত হৈছে পেনিনচুলাৰ বাটলাৰ অঞ্চললৈ ডনাল্ড ট্ৰাম্পে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল, কিয়নো 2024 বৰ্ষৰ নৱেম্বৰ মাহত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতি নিৰ্বাচন, আৰু এই ৰাষ্ট্ৰপতি নিৰ্বাচনত ৰিপাব্লিকান পাৰ্টিৰ ফালৰ পৰা এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব ডনাল্ড ট্ৰাম্পে। আৰু তাৰ পাছতে ডনাল্ড ট্ৰাম্পলৈ লক্ষ্য কৰি গুলী চলাইছিল 120ৰ পৰা 150 মিটাৰ দূৰত্বৰ পৰা এগৰাকী 20-বছৰীয়া যুৱকে। ইতিমধ্যে এই 20-বছৰীয়া যুৱকগৰাকী আমেৰিকাৰ ছিক্ৰেট এজেঞ্চিৰ সদস্যসকলে ইতিমধ্যে তেওঁক আটক কৰাৰ পাছতে যিগৰাকী যুৱকে গুলী কৰিছিল সেইগৰাকী যুৱককো গুলীয়াই হত্যা কৰাৰ এক খবৰ লাভ কৰা হৈছে। আৰু আজি ভাৰতীয় সময় অনুসৰি পুৱা ডনাল্ড ট্ৰাম্পলৈ লক্ষ্য কৰি চলোৱা হৈছিল এই গুলী। অন্যহাতে যদি চোৱা যায় তেন্তে 13 জুলাই আবেলি আমেৰিকাত ডনাল্ড ট্ৰাম্পলৈ লক্ষ্য কৰি গুলী চলাইছিল এগৰাকী 20-বছৰীয়া দুৰ্বৃত্ত। কিন্তু বৰ্তমান সময়লৈকে জানিব পৰা হোৱা নাই যে 20-বছৰীয়া যুৱকগৰাকীয়ে কি উদ্দেশ্যে বা কিয় ডনাল্ড ট্ৰাম্পলৈ লক্ষ্য কৰি গুলী চলাইছিল। ইতিমধ্যে যিগৰাকী যুৱকে গুলী চলাইছিল সেইগৰাকী যুৱকক ইতিমধ্যে হত্যা কৰাৰ খবৰ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে।